এটো হল আইফোন 7 যেটো আপোনালোকে অতি সহজতে 7-8000 টকাৰ ভিতৰতে পাই যাব আইফোন লেলো একদম সস্তে সস্তে বঢ়িয়া বঢ়িয়া আইফোন কি খবৰ আপোনালোকৰ সকলো নিশ্চয় ভালে আছে আজিৰ ভিডিওটো বহুত বেছি ইম্পৰ্টেন্ট হ'ব গৈ আছে ভিডিওটো আপোনালোকে স্কিপ নকৰাকৈ একদম শেষলৈকে চাই থাকিব আপোনালোকক আজি মই সেকেন্ড হ্যান্ড আইফোন কিনাৰ আগত আপোনালোকে কি কি কথা জানিব লাগে বা কি কি কথা আপোনালোকে জনা দরকার আজি এই ভিডিওত মই আপোনালোক গুটেখিনি ডিটেইল দি আছো ভিডিওটো বহুত বেছি ইম্পর্টেন্ট আপোনালোকৰ কাৰণে তো আপোনালোকে ভিডিওটো শেষলৈকে চাই থাকিব আৰু এইটো ভিডিও চাইহে আপোনালোকে সেকেন্ড হ্যান্ড আইফোন কিনিব তো দেৰি নকৰো দেৰি নকৰাকৈ আজি ভিডিওটো আৰম্ভ কৰো आइए देखते हैं बैठचंद मजा आएगा ये तो होल आईफोन 7 यार ऑनलाइन जो हमें प्राइस चेक कर जाऊं तेंते होले ये तो आप लगे पाए जाबो ऑनलाइन और कुन होनो वेबसाइट पाए जाबो 8000 টাকা আৰু কিছমান ওয়েবসাইট পাই যাব তাতকে কমত তো আজি আপোনালোকক এটা কথা কম যেটো আপোনাকে আইফোন কিনিব সে ফোন যদি নকলি হয় বা অরিজিনাল নহয় তেতিয়ালে কি হ'ব পেসা বৰবাদ পেহেন চোর পেসা বৰবাদ তো আজি ভিডিওটোত মই আপোনালোকক গোটেইখিনি ডিটেইল দি আছো যে আপোনালোকে সেকেন্ড হ্যান্ড আইফোন এটা লোৱাৰ আগত কি কি কথা জানিব লাগে বা কি কথা আপোনালোকে জনাটো দরকার সো অকনো স্কিপ নকৰিব অকনো স্কিপ নকৰাকৈ আপোনালোকে ভিডিওটো শেষলৈকে চাই থাকক কিয়া কিয়া বাতৰি প্ৰথম কাম হল আপোনালোকক মই জনাও প্ৰথম কামটো হল আইফোনটো লোৱাৰ আগত আপোনালোকে ফার্স্ট চেক কৰিব প্ৰথমতে সেটিংছত যাব যায় জেনেৰেলত যাব প্ৰথমতে সেটিংছত যাব যায় জেনেৰেলত যাব তাৰপিছত এবাউটত যাব এটা দেখা পাইছে এটা সিরিয়াল নাম্বার ওলাই আছে এটো লাহেকে এটা কপি কৰি লব কপি হৈ গল তাৰপিছত চিধা আপোনালোকে গুগলত যাব গুগলত গৈ সার্চ কৰিব আইফোন চেকাৰ এটো সার্চ কৰাৰ লগে লগে যেটো এপলৰ অফিচিয়েল ওয়েবসাইট সেইটো খোল খাই যাব আৰু যেটো ফার্স্ট অপশ্যন আহি আছে চেক ডিভাইস কভাৰেজ ইয়াত ক্লিক কৰাৰ লগে লগে এটা নতুন পেজ অপেন হৈ যাব তাৰপিছত আপোনালোকে অলপ তললৈ আহিব আহি কিনে দেখা পাব এন্টার এ সিরিয়াল নাম্বার আৰু ইয়াতে আপোনালোকে যেটো কপি কৰিছিলে সেইটো ইয়াতে পেষ্ট কৰি দিব তাৰপিছত অলপ তলত আহি কিনে যেটো কেপচা কোড আছে এই কেপচা কোডটো আপোনালোকে ফিল কৰি ল'ব এল পি জেড এ অ'কে ফিল আপ হ'ল তাৰপিছত আপোনালোকে এতিয়া ছাবমিট কৰি দিয়ক আৰু ছাবমিট কৰি দিয়াৰ পিছতেই ইয়াতে এনেকৈ গোটেইখিনি ডিটেইল ওলাই যাব আৰু যদি ইনভেলিড দেখায় তেন্তেহ'লে কোষ্ট গড়বড় হে আৰে ৱা গুড আইডিয়া দুই নম্বৰতে আহিলে আপুনি যিটো আইফোন বাই কৰিব সেইটো নতুন নে পুৰণা আপুনি কেনেকৈ গম পাব ইউ চুটকি খেল হয় গম পাইছে আপোনালোকে এইটো হ'ল এটা পুৰণা আইফোন ইয়াতে যদি মই ধুনীয়াকৈ পলিছ মাৰি মলাই মাৰি একদম নতুন কৰি আপোনাক দিওঁ তাৰপিছত আপোনাক কওঁ যে এইটো 6-7 মাহ পুৰণি ফোন যে বেছি ইউজ হোৱা নাই কিন্তু আচলতে এইটো পুৰণি ফোন ইয়াৰ সকলোবোৰ পাৰ্ট চেঞ্জ হৈছে ওপৰখিনি ধুনীয়াকৈ মলাই মাৰি আপোনাক বুৰ্বক বনাইছে कहां से आते हैं दिल्ली से आते हैं ये लोग और एक कथा जीटू आईफोन आप लोग के बाय करबो हे आईफोन तो पुराना ने रिफर्बिश ने रिप्लेस ने हेतु आप लोग केने को गम पाबो एकदम इजी होय आईफोन और सेटिंग शॉट जाबो सेटिंग शॉट गो अबाउट आउट गो देखा पाइस आप लोग के मॉडल नंबर देखा पाबो और मॉडल नंबर एमएरए जीटू स्टार्ट होय हेतु होइसे एकदम ब्रांड न्यू আৰু যদি দুই নম্বৰতে যদি মডেল নাম্বাৰ এফআইএছ শুরু হয় তেন্তেহ'লে আপোনালোকে গম পাব যে সেইটো ৰিফাৰ্বিছ মানে আপোনালোকে সকলোৱে গম পাইছে তাৰ ভিতৰৰ সকলো পাৰ্টছ চেঞ্জ থাকিব ওপৰত খালি টেম্পাৰ কভাৰ ধুনীয়াকৈ লগাই চমকাই আপোনাক দি দিব আৰু তিন নম্বৰতে মডেল নাম্বাৰ এন মডেল নাম্বাৰ যদি এনএৰে শুরু হয় তেন্তেহ'লে আপোনালোকে গম পাব যে সেইটো ৰিপ্লেছ হৈছে ফোনটো চাৰি নম্বৰতে আহিলে মডেল নাম্বাৰ পি এ ষ্টাৰ্ট হয় তেন্তেহ'লে समझ जाना मेरे पास बहुत पैसा मगा मान जाना ना सकर पी का मतलब होता है कस्टमाइज माने तेखेते स्पेशली फोन तो कस्टमाइज करा रोबो रोबो एकिन आरो एटा कथा आपनक कय दु सेकेंड हैंड आईफोन जदि आपनके बाय करिम बुली हाबिसा तेंते होले 80% बैटरी हेल्थ ओर उपरते आपनलगे सेकेंड हैंड आईफोन बाय करिबो आखा करू सकले भिडीओ चाय ভাল পালে আৰু এখিনি ইনফৰমেশন আপনল সকলে জনাটো বহুত বেছি দরকার সো এতিয়া গম পালে যে এটা সেকেন্ড হ্যান্ড আইফোন কিনার আগত আপনাদের কি কি কথা জনাটো দরকার সো এতিয়া পর আপনাদের সেকেন্ড হ্যান্ড আইফোন বাই কইলে এই কথাবুর মনত রাখিব আর মনত রাখিয়ে মোবাইল বাই করিব তো আশা করি এখিনি ইনফরমেশন আপনাদের কারণে বহুত আর নেক্সট ভিডিওত আর বহুত ইনফরমেশন লৈ আহিম শেয়ার করব দেই শেয়ার করব